শ্রীমন্ত শংকরদেব সংঘক লৈ আকৌ এবাৰ আৰম্ভ হৈছে এটা বিতৰ্ক। এবাৰ ডিব্ৰুগড়ত এটা পৰিয়ালক এঘৰিয়া কৰিলে শ্রীমন্ত শংকরদেব সংঘই, যে আপোনাৰ মুষ্টিদান নিদিয়া কাৰণে আপুনি সংঘৰ পৰা অটোমেটিকলি হেৰি হৈ গলা বুলি আমাক লিখি দিয়া হৈছে। শ্রীমন্ত শংকরদেব সংঘই বহু সময়ত এনেধৰণে বহু পৰিয়ালক এঘৰিয়া কৰাৰ কথা সংবাদ মাধ্যমত আপোনালোকে পাই আহিছে, বহুবাৰ ভুল স্বীকাৰ কৰিছে বহুকেইখন প্ৰাথমিক বা শাখা কমিটিয়ে। কিন্তু এইবাৰ পুনৰ শ্রীমন্ত শংকরদেব সংঘই আন একেই ভুল করলে আগৰ দৰে। ডিব্ৰুগড়ৰ এটা পৰিয়াল, যিটো পৰিয়ালক বিনা দোষত কোনো কাৰণ নোহোৱাকৈ শ্রীমন্ত শংকরদেব সংঘই এঘৰিয়া কৰি থৈছে 2019 চনৰ পৰা। আৰু 2019 চনৰ পৰা এই পৰিয়ালটোক এঘৰিয়া কৰি থৈছিল শ্রীমন্ত শংকরদেব সংঘৰ ডিব্ৰুগড়ৰ মণিকাঞ্চন প্ৰাথমিক শাখাই। কিন্তু তেওঁলোকৰ ভুল হৈছিল, তেওঁলোকৰ এটা গোচৰ আদালতত চলি আছে আৰু যাৰ বাবে এই পৰিয়ালটোক এঘৰিয়া কৰি ৰাখিছিল মণিকাঞ্চন প্ৰাথমিক শাখাই। আৰু এই কথা আমাৰ নহয়, এই কথা নিজ মুখে স্বীকাৰ কৰিছে যি ভুক্তভোগী পৰিয়াল নগেন বৰুৱাই। 4-5 বছৰ আগতে এই ল'ৰাজনৰ এটা এক্সিডেণ্ট হিচাপত, মানে ৰিহেপৰ হেৰিয়াত এক্সিডেণ্ট এটা হৈছিলে। এক্সিডেণ্টটো হোৱাৰ লগে লগে ৰাইজে আমাক এঘৰিয়া কৰি দিলে। এঘৰিয়া কৰি দিলে মানে এনেই মুখতহে এঘৰিয়া কৰিলে। ইয়াত আজিলৈ কাগজ পত্ৰ, কোনো প্ৰমাণ পত্ৰ এখন দি কিনে যে এই বিষয় লৈ কিনে তোমাৰ ঘৰত আমি ৰাইজে খাব নোৱাৰোঁ আৰু তোমাৰ ল'ৰা এনেকুৱা দোষী এইষা বুলি আজি এতিয়া বৰ্তমানলৈকে এখনো কাগজ পত্ৰ আমাক প্ৰাথমিকৰ পৰা দিয়া নাই। এই অৱস্থাটো থকাৰ পিছত লাহে লাহে আমাৰ কথাটো, এতিয়া যিখন কাগজ লিখিলে যে হেৰি দিব নোৱাৰে, দিয়া নাই, মুষ্টিদান দিয়া নাই বুলি ক'লে, সেই কথাখিনি তেতিয়া কি হৈছে, আমাক তাৰমানে দৰকাৰ হ'লে মুষ্টিদান তোলে। এয়া তাৰমানে আমি নিজৰ থ্ৰুৱেদি নিজেই ইয়াত মুষ্টিদান দিয়া কোনো নিয়ম নাই। এজন আছে, তেখেতে গোটেই ৰাইজৰ হেৰিটো মুষ্টিদানটো তোলে। তেখেতক এজন দুজনে তাৰমানে মানা কৰি দিয়ে যে তেখেতৰ ঘৰত মুষ্টিদান আৰু নুতুলিব। তো এনেকৈ কৰি থাকে। আকৌ যেতিয়া নাম পাঠ হয়, কেতিয়াবা দুদিন কয় যে আপোনাৰ একো অপৰাধ নাই, আপুনি নাম এভাগি পাঠ এভাগি পাতক বুলি মাতে। কিন্তু অচনি বৰঙনি মোৰ যিখিনি মূললৈ যাবলগীয়া, আমাৰ সংঘৰ যিখিনি নিয়ম নীতি মূললৈ যাবলগীয়া, সেইখিনি কিন্তু পঠিয়া নাই। নগেন বৰুৱাই জনোৱা অনুসৰি শ্ৰীমন্ত শংকৰদেৱ সংঘই এই কথাই নহয়, তেওঁলোকে আৰু এটা কাৰণ আছে যিটো কাৰণত এই পৰিয়ালটোক এঘৰীয়া কৰি ৰাখিছে সমগ্ৰ সামাজিক কাম কাজৰ পৰা। তেওঁলোকক ঘৰলৈ কোনো নাযায়, তেওঁলোকৰ ঘৰলৈ আন কোনোবা যদি লোক যায় তেতিয়াহ'লে দণ্ড ভৰিবলগীয়া পৰিস্থিতিৰো সৃষ্টি হৈছে ডিব্ৰুগড়ৰ এই পৰিয়ালটোৰ কাৰণে। এনে ঘটনা সংঘটিত হৈছে ডিব্ৰুগড়ত, আৰু ডিব্ৰুগড়ৰ মণিকাঞ্চন প্ৰাথমিক শাখাই এই পৰিয়ালটো, নগেন বৰুৱাৰ পৰিয়ালটোক প্ৰায় 4 বছৰ ধৰি এনেধৰণে সামাজিকভাৱে বৰ্জন কৰি ৰাখিছে, এঘৰীয়া কৰি ৰাখিছে। লগতে নগেন বৰুৱাই বিবাহ কৰাইছিল আৰু সেই বিবাহ কৰাৰ পিছতেই বিবাহ অনুষ্ঠানৰ অভ্যৰ্থনাত মাছ আৰু মাংস খুৱাইছিল অভ্যাগতসকলক। মাছ মাংস খোৱাৰ বাবেই ভুল হ'ল নগেন বৰুৱাৰ পৰিয়ালৰ, আৰু সেইবাবেই নগেন বৰুৱাৰ পৰিয়ালক সামাজিকভাৱে বৰ্জন কৰাই নহয়, এঘৰীয়া কৰিলে গাঁওখনৰ পৰাই। 4 বছৰ আপোনাৰ 2019ৰ পৰা এতিয়ালৈকে মাজতে লয় মাজতে এৰে, কাৰণ সিহঁতি সম্পূৰ্ণ পাৰ্ফেক্টলি এইটো এৰি থওঁ নে ধৰি থওঁ, সিহঁতি কনফিউজনত আছে। কাৰণ সিহঁতৰ লগত প্ৰপাৰ ৰিজন এটা নাই যে কি সিহঁতি সমাজখনত ল'ব পাৰিব নে নোৱাৰে। লাহে লাহে গাঁওখনৰ বহু যুৱক, সচেতন যুৱক ওলাই আহিল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মণিকাঞ্চন প্ৰাথমিক শাখাৰ বিৰুদ্ধে। তেওঁলোকে কৈছে যে সামান্য দোষতে এনেধৰণৰ কাম কৰাটো অনুচিত হৈছে, আৰু যুৱকসকলে এই প্ৰাথমিক শাখাখন, বিশেষকৈ মণিকাঞ্চন প্ৰাথমিক শাখাখন ভাঙি নতুন শাখা গঠন কৰিবৰ কাৰণে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মূল কেন্দ্ৰীয় সমিতিলৈ আহ্বান জনাইছে। যিটি বিষয় লৈ মানে আজি 5 বছৰ দিন আমি দেখি আহিছোঁ, ল'ৰাটোৱে কৰা এটা ইঞ্চিডেণ্ট, এক্সিডেণ্ট হৈছিলে, ক'ৰবাত ল'ৰা এজন তেখেতৰ হাতে মৃত্যু হৈছিলে বুলি কৈছে। কিন্তু কোনো আজিলৈকে প্ৰমাণ পত্ৰ নাই পোৱা, আইন ব্যৱস্থা চলি আছে, আজিলৈকে 4-5 বছৰ তেওঁৰ কেছটো ওলোৱা নাই। তেখেতলোকৰ মানে কি, শংকৰদেৱ সংঘৰ নিয়মমতে কিবা কিবি কেছ মামলা চলি থাকে তেতিয়া শংকৰদেৱ সংঘৰ মানে তেওঁ অস্থায়ীভাৱে তেওঁ সহযোগ থাকে, স্থায়ীভাৱে নহয় দেই, অস্থায়ীভাৱে তেখেতক মানে বিশেষকৈ আঁতৰাই ৰাখে। সম্পৰ্কটো মানে আপোনাক চিঞৰ কৈছোঁ, মানে কি স্পষ্টকৈ কৈছোঁ, স্থায়ীভাৱে নহয় অস্থায়ীভাৱে তেখেতে মানে কিছুমান মাজে অনুষ্ঠান, নাম পাত যিটো হয় সেইটো অনুষ্ঠান মানে অংশগ্ৰহণ কৰিব নোৱাৰে। তাৰপৰা তেখেতৰ কিন্তু গৃহস্থ যদি মাক দেউতাক থাকে, তেখেতৰতো অনুষ্ঠান কৰিবই লাগিব। তেখেতৰ কালি মাক দেউতাক জীয়াই আছে, আজি কালি নাম এভাগ পাতিলে, স্বাস্থ্যটো বেয়া হ'ল, বেমাৰ আজ এটা হ'ল, তেখেতৰ অনুষ্ঠানটো পাতিবই লাগিব, তেখেতলৈ ভক্তলৈ আহিবলৈ পাৰে। এইটো শংকৰদেৱ সংঘৰ কিমান নীতি নিয়ম নাই, আৰু তেখেতসকলে যিবিলাক প্ৰশ্ন আজি 4-5 বছৰ মানে এইটো আমি দেখি আহিছোঁ কৰিছে, এইটো মানে সম্পূৰ্ণ মানে শংকৰদেৱ সংঘৰ নীতি বহিৰ্ভাৱে তেখেতলোক কৰিছে। মাছ মাংস খোৱাৰ বাবে বিয়াৰ অভ্যৰ্থনা অনুষ্ঠানত
এটা পৰিয়ালক এনেদৰে সামাজিকভাৱে বৰ্জন কৰা এঘৰীয়া কৰাৰ কিমান যুক্তিসংগত আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘক এই অধিকাৰ কোনে দিলে বাৰে প্ৰতি এনেধৰণৰ ঘটনা সংঘটিত হৈছে আৰু মেক্সিমাম মূলত প্ৰাথমিক শাখাই হওক বা প্ৰাথমিক কমিটিয়ে হওক এনেধৰণৰ ঘটনা নিজা সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰা আমি দেখিছোঁ অসমত উদাহৰণ আছে গাহৰি পোহাৰ বাবে ব্ৰইলাৰ পোহাৰ বাবে বহু সময়ত বহু লোকক শ্ৰীমন্ত শংকৰদেৱ সংঘই বহিষ্কাৰ কৰিছে বা এঘৰীয়া কৰিছে এনেকুৱা ঘটনা আছে এনেকুৱা ঘটনাই কিন্তু শিক্ষা নিদিলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একাংশ কমিটি বা শাখা সমিতিক বাৰে প্ৰতি একেটা ভুলেই কৰি আছে শ্ৰীমন্ত শংকৰদেৱ সংঘই এইবাৰ ডিব্ৰুগড়ত যি ঘটনা সংঘটিত হ'ল সেয়া অতি লজ্জাজনক সকলোৱে গৰিহণা দিছে আৰু যিসকল লোকে এই ঘটনা সংঘটিত কৰিলে যিসকল লোকে সেই নগেন বৰুৱাৰ পৰিয়ালটোক এঘৰীয়া কৰিলে বা নগেন বৰুৱাৰ ঘৰলৈ যোৱা লোকক দণ্ড বঢ়াবলগীয়া ব্যৱস্থা সৃষ্টি কৰিলে এইসকল লোকৰ শিক্ষা দীক্ষা জ্ঞানৰ ওপৰত প্ৰশ্ন উত্থাপন হৈছে আজিৰ তাৰিখত আচলতে মানুহ এতিয়া কোন যুগত বাস কৰিছে যি সময়ত চন্দ্ৰযান গৈ চন্দ্ৰপৃষ্ঠত নামিছেগৈ সেই সময়ত বিয়াৰ অভ্যৰ্থনা অনুষ্ঠানত মাছ মাংস খোৱাৰ বাবেই মণিকাঞ্চন প্ৰাথমিক শাখাই জৰিমনা বিহিছে সেইখন গাঁৱৰে দুজন ভকতকো আৰু ভকত দুজনে উদ্ধাৰ হ'বৰ কাৰণে ভাগৱত পাঠ কৰি ভোজ দিবলগীয়া পৰিস্থিতিৰো সৃষ্টি হৈছে এনেকুৱা ধৰণৰ সামাজিক বিষবাস্প বিয়পোৱা মণিকাঞ্চন প্ৰাথমিক শাখাৰ যিসকল বিষয়ববীয়া আছে তেওঁলোকৰ বিৰুদ্ধে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মূল কেন্দ্ৰীয় সমিতিয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব ৰাইজে তাকে প্ৰশ্ন কৰিছে সমাজত বিষবাস্প বিয়পোৱা বিভেদৰ সৃষ্টি কৰা এয়া গুৰুজনাৰ কেতিয়াও কাম্য নাছিল গুৰুজনাই একক আদৰ্শেৰে যেনেধৰণে সমাজখনক আগুৱাই নিছিলে তাৰ বিপৰীতে কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একাংশ প্ৰাথমিক শাখা বা একাংশ ভকত বৈষ্ণৱৰ বাবেই সমাজখনত এনেধৰণৰ ঘটনা সৃষ্টি হৈছে বুলি সকলোৱে একমুখে ক'বলৈ আৰম্ভ কৰিছে যি গুৰুজনাই আদৰ্শৰ বাট দেখুৱাইছিল যি গুৰুজনাই সকলোকে এক কৰি সকলোকে গোটাই আনি একগোট কৰি ৰাখিবলৈ বিচাৰিছিল সেই গুৰুজনাৰ সৃষ্ট শংকৰদেৱ সংঘই সেই গুৰুজনাৰ আদৰ্শৰে অনুপ্ৰাণিত হোৱা শংকৰদেৱ সংঘই কিন্তু একাংশ লোকে যি ঘটনা সংঘটিত কৰিছে এয়াই কিন্তু সমাজখনত বিভেদ আৰু প্ৰভেদৰ বিষবাস্প বিয়পাইছে সেই কথা সকলোৱে আজি উত্থাপন কৰিছে কাৰণ শ্ৰীমন্ত শংকৰদেৱ সংঘই এনে এই ঘটনা প্ৰথম নহয় ডিব্ৰুগড়ত যি ঘটনা সংঘটিত হৈছে নগেন বৰুৱাৰ পৰিয়ালটোৰ নগেন বৰুৱাৰ পৰিয়ালটোক চাৰি বছৰ ধৰি এই পৰিয়ালটোক এঘৰীয়াকৈ ৰখা হৈছিলে আৰু সামাজিকভাৱে বৰ্জিত আছিল নগেন বৰুৱাৰ পৰিয়াল বিবাহ কৰাৰ পিছত বিবাহ অনুষ্ঠানত অংশ লোৱাৰ বাবেও এই গাঁওখনৰ একে গাঁৱৰে দুজন ব্যক্তিকো তেওঁলোকে নিজা সিদ্ধান্ত অনুসৰি শাস্তি প্ৰদান কৰিলে সামাজিকভাৱে সেই লোক দুজনক উদ্ধাৰ হ'বৰ কাৰণে তেওঁলোকক নিৰ্দেশ দিয়া হ'ল ভাগৱত পাঠ কৰি ভোজ পাতিবৰ কাৰণে তেওঁলোকক নিৰ্দেশ দিয়া হ'ল কিন্তু ভাল কথা যে সেই গাঁওখনৰে একাংশ যুৱক সচেতন যুৱক তেওঁলোকে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মণিকাঞ্চন প্ৰাথমিক শাখাৰ এই সিদ্ধান্তৰ বিৰোধিতা কৰিছে তেওঁলোকে কৈছে যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এনেধৰণৰ কোনো কঠোৰ বাধা নিষেধ নাই কিন্তু একাংশ ভকত বৈষ্ণৱৰ নিজৰ খেয়াল খুচিৰ বাবেই শ্ৰীমন্ত শংকৰদেৱ সংঘ বদনামী হ'বলগীয়া হৈছে বা বিভিন্ন সময়ত এনেধৰণৰ ঘটনা সৃষ্টি হৈছে গতিকে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মণিকাঞ্চন প্ৰাথমিক শাখাৰ যিসকল ভকতে এই সিদ্ধান্ত গ্ৰহণ কৰিলে তেওঁলোকৰ বিৰুদ্ধে কেন্দ্ৰীয় কমিটিক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আহ্বান জনাইছে গাঁওখনৰে একাংশ সচেতন যুৱকে এই ঘটনা দ্বিতীয়বাৰ নহওক বহু ক্ষেত্ৰত ব্ৰইলাৰ পোহাৰ পৰা আৰম্ভ কৰি বিভিন্ন ক্ষেত্ৰত এনেধৰণৰ বিতৰ্কৰ সৃষ্টি হয় বা বিতৰ্কৰ মাজলৈ যায় শ্ৰীমন্ত শংকৰদেৱ সংঘ বহুত শ্ৰীমন্ত শংকৰদেৱ সংঘ উত্তৰ পূৰ্বাঞ্চলৰ এটা অন্যতম বৃহত্তম ধৰ্মীয় সংগঠন আৰু এই সংগঠনৰ যথেষ্ট গৰিমা আছে ইতিহাস আছে কিন্তু সংগঠনৰে একাংশ লোকে ভকত বৈষ্ণৱে নিজস্ব ধ্যান ধাৰণাৰে গ্ৰহণ কৰা এনেধৰণৰ চিন্তাধাৰাই সংগঠনক সদায় বিতৰ্কৰ মাজলৈ লৈ গৈছে আৰু যিসকল লোক ভুক্তভোগী হ'বলগীয়া হৈছে তেওঁলোকে সামাজিকভাৱে বৰ্জিত হ'বলগীয়া হৈছে একাংশ ভকত বৈষ্ণৱৰ বাবে সকলোৱে বিচাৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নীতি নিয়মৰ ক্ষেত্ৰত সচেষ্ট হওক যিসকল প্ৰাথমিক শাখা আছে মূল আছে বা আঞ্চলিক আছে তেওঁলোকক বিশেষভাৱে প্ৰশিক্ষিত কৰক অন্যথা এনেধৰণৰ ঘটনা অসমত ঘটি থাকিব আৰু বহু লোক ভুক্তভোগী হ'ব আৰু কোনো কাৰণ নোহোৱাকৈ মাছ মাংসৰ কাৰণেই এটা পৰিয়ালক এঘৰীয়া কৰিবলগীয়া হৈছে আদালতত মোকৰ্দমা চলি থকাৰ বাবেই এটা পৰিয়ালক এঘৰীয়া কৰিবলগীয়া হৈছে গতিকে এনেকুৱা ধৰণৰ আইন পৃথিৱীৰ ইতিহাসতেই নাই হয়তো প্ৰথমবাৰৰ বাবে
বিশ্বত শ্রীমন্ত শঙ্করদেব সংঘৰ এনে কিছুমান নীতি নিয়মে সমাজখনৰ মাজত প্ৰভেদৰ সৃষ্টি কৰিছে, সকলোৱে বিচাৰিছে শ্রীমন্ত শঙ্করদেব সংঘৰ যিসকল ভকত বৈষ্ণৱে এনেধৰণৰ গৰ্হিত কাৰ্য কৰিছে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লওক, আৰু শ্রীমন্ত শঙ্করদেব সংঘৰ যি নাম আছে, যি সুনাম আছে, সেয়া যাতে ভৱিষ্যতলৈ অক্ষুণ্ণ থাকক।